আজি কেইমাহমান আগতে আমাক ইয়াতে এটা নোটিচ দিছিল হ্যাঁ, নোটিচ মানে কি তেওঁলোকৰ আপোনালোকৰ ৰেলৰ মাটি বুলি আমাক নোটিচ দিছিল, কিন্তু ইয়াৰ আগতে আমি প্ৰায় 40 বছৰৰ পৰা ইয়াতে বসবাস কৰি আছোঁ। 40 বছৰৰ ভিতৰত কোনো ধৰণৰ হাংগামা নাছিল, নাহিলে আপোনাৰ এতিয়া কেইবছৰ কেইমাহমান পিছৰ আগৰ পৰা ধৰক ইয়াতে নোটিচ আহে, আজি নোটিচ আহে, নোটিচটো হেৰি কৰাৰ পিছত আমি কেছ কৰোঁ, কেছো এগ্ৰি হয়, কেছ এগ্ৰি হোৱাৰ পিছত আকৌ ভাঙ্গ আহে, ভাঙি অহাৰ পিছত ফিৰি যায়, ফিৰি যোৱাৰ পিছত আকৌ নোটিচ, আকৌ নোটিচ আনি আমি কোৰ্টত কেছ কৰোঁ, কেছ কৰাৰ পিছত আকৌ আহে, অহাৰ পিছত আকৌ ফিৰি যায়, এনেকৈ 2-3 বাৰমান ফিৰি গৈছে, আজি আহিছে। কিন্তু ইয়াতে মাটি প্ৰথম অৱস্থাত তাৰমানে 4 বিঘা 17 লেচা মাটি আমাৰ হেমন্ত ছাৰে মানে এগ্ৰি কৰিছিল, অৰ্থাৎ এছ টি চি অৰ্থাৎ প্ৰধান বজাৰৰ এছ টি চি অফিচটো কৰাৰ কাৰণে কলি। তাৰপিছত যেতিয়া তাতে তেওঁলোকে আৰু এটা কিবা মীমাংসা কৰি ক'লে 15 বিঘাৰ পিছত যায় যায় 20 বিঘাৰ পিছত তাতে খুঁটি এটা মাৰিছে, আপোনাৰ খুঁটি মাৰাৰ পিছত সেই খুঁটিটোৰ সেইফালৰ পৰাই আকৌ আহি পেলাই 2 ঘৰমান ভাঙি থৈ গুচি গ'ল। আমালোকৰ তাৰমানে কিছুমানৰ তাৰমানে ষ্টে অৰ্ডাৰ আছে, সেইটো চাই পেলাই যি ঘৰৰ ষ্টে অৰ্ডাৰ নাই সেইকেইঘৰ ভাঙি গ'ল। ভাঙি যোৱাৰ পিছত যেতিয়া ভাঙি গ'ল, ভাঙি যোৱাৰ পিছত 20 বিঘাৰ মাটিৰ খুঁটিটো মাৰিছে, খুঁটি মাৰাৰ পিছত আকৌ আজি এই তাৰিখত এই দিনত মানে কি কৰিছে, 20 বিঘাৰ বাহিৰতো তাৰমানে তেখেতসকলে তাৰমানে ভাঙাৰ প্ৰস্তুতি লগাইছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।